তো হ্যালো এভরিবডি, মই ৰঞ্জিত আৰু আপোনালোকে চাই আছে মোৰ চেনেল টেকনিকেল ৰঞ্জিত। আজি মই আপোনালোকক এটা বিশেষ টপিকৰ ওপৰত মই আপোনালোকক ভিডিঅ'টো বনাইছোঁ। টপিকটো হৈছে যে আজিকালি আমাৰ ইয়াত মানে বিশেষভাৱে মোবাইলৰ যিখিনি ছিগনেল বা মোবাইলৰ যিখিনি টাৱাৰ, সেই টাৱাৰখিনি মানে অতি কম পায়, মানে কিছুমানৰ ঘৰত নাপায়, ধৰি লওক কিছুমানৰ পায়, কিছুমানৰ নাপায়, বা কিছুমানৰ ৰুমত পায়, কিছুমানৰ ভিডিঅ' চাবলৈ বহুত অসুবিধা হয়। সেইটো কাৰণে মই ভাবিলোঁ ইয়াৰ যিখিনি টাৱাৰৰ হেৰি আছে, সেই টাৱাৰৰ ওপৰত কিবা বস্তু বনাব পাৰি নেকি, সেই তাৰ ওপৰতে আজি এই ভিডিঅ'টো বনাইছোঁ। তাৰ কাৰণে মই বিশেষ বস্তু মানে ইউজ কৰা নাই, সেই বস্তুটো বনাবৰ কাৰণে বা আপোনালোকৰ যোনখিনি মোবাইলত ছিগনেল, সেই ছিগনেলটো আহিবৰ কাৰণে এটা বস্তু মই লগাই দিম। সেই বস্তুটো যদি লগাই দিয়ে তেতিয়াহ'লে আপোনালোকৰ যদি মোবাইলত ছিগনেল নাপায় বা টাৱাৰ নাপায়, তেতিয়াহ'লে আপোনালোকে যদি সেই বস্তুটো ইউজ কৰে, ইউজ কৰিলে আপোনালোকে তেতিয়াহ'লে টাৱাৰটো আপোনালোকৰ মোবাইলত পাব বা ভিডিঅ' চোৱাত আপোনালোকৰ কোনো অসুবিধা নহ'ব। সেই বস্তুটো বনাবৰ কাৰণে আপোনালোকৰ ঘৰত যিহেতু চবৰ ঘৰত আজিকালি ডিছ টিভি, টাটা স্কাই এনেকুৱা ধৰণৰ কিছুমান টিভিৰ ডিছ তেনেকুৱা লগোৱা থাকে বা DTHৰ কিছুমান ডিছ লগোৱা থাকে, তাত এটা LNP লগোৱা থাকে। সেই LNPটোত লগাব লাগিব আপোনালোকৰ যোনডাল কপাৰ ৱাই, সেই কপাৰ ৱাইডাল হ'লে বেছি ভাল হয়। যোনটো মানে থাকে সেইটো ছেটেলাইটৰ যোগেদি হয়, যোনটো ফ্ৰিকুৱেঞ্চি থাকে তাত, সেই ফ্ৰিকুৱেঞ্চিটো আপোনালোকৰ টিভিটো চলিবৰ কাৰণে সেইটো ছেটেলাইটৰ যোগেদি হয়, আৰু সেই ছেটেলাইটৰ যোগেদি হোৱাৰ ফলত টিভিৰ ছিগনেলটো ধুনীয়াকৈ আহে। আৰু এতিয়া মই আপোনালোকক ক'বলৈ ওলাইছোঁ, তাৰ যোনটো মোবাইল ছিগনেল আছে, সেই মোবাইল ছিগনেলটো, এই যোনটো LNB আছে, সেই LNBটোৰ সহায়ত আপোনালোকে মোবাইল ছিগনেলটো আনিব পাৰিব। তাৰ কাৰণে আপোনালোকে, তাৰ কাৰণে যোনটো ছেটঅপ বক্স লগাইছিলে, যোনটো আপোনাৰ এইটো কি আছিলে, কপাৰ ৱাইডেল লগাইছে, সেই কপাৰ ৱাইডেলৰ সহায়ত আপোনালোকে এই যোনটো মোবাইল ছিগনেল হয়, মোবাইল টাৱাৰ হয়, সেইটো আপোনালোকে অতি কম সময়ত বা অতি কম পইচা খৰচ কৰি আপোনালোকৰ মোবাইল টাৱাৰটো আনিব পাৰিব। গতিকে তাৰ কাৰণে মই কি ব্যৱহাৰ কৰিছোঁ আপোনালোকক সেইটো দেখাম। আপোনালোকে চাওক, এডাল হৈছে যোনডাল হেৰি হয়, এইটো ডিছ টিভি বা টাটা স্কাই ডিছত লাগি থাকে, সেইডাল কেবুল হয়। এই কেবুলডালৰ সহায়ত মই কেনেকৈ টাৱাৰ পায় সেইটো মই আপোনালোকক দেখাম। পোনপ্ৰথমতে মই এই বস্তুটো টাৱাৰটোৰ কাৰণে কেনেকৈ কাটিলে ভাল হ'ব বা কি হ'লে ছিগনেলটো টানিব সেইটো মই আপোনালোকক দেখাম। গতিকে ভিডিঅ'টো আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিব, কি যিহেতু আজিকালি চবৰে ঘৰতে মানে নেটৱৰ্ক প্ৰব্লেমটো বেছি দেখায়। কিছুমানৰ ওচৰত টাৱাৰ থাকিলে যিহেতু প্ৰব্লেম নাপায়, কিন্তু যোনখিনি মানুহৰ টাৱাৰ ওচৰত নাথাকে সেইখিনি মানুহৰ এইটো প্ৰব্লেম দেখায়। গতিকে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব যিহেতু মোৰ লগতে বা মোৰ ফ্ৰেণ্ডছখিনিৰ যাতে উপকাৰ হয়, সেইকাৰণে মই ভিডিঅ'টো বনাইছোঁ। গতিকে আহকচোন মই এইটো কেনেকৈ লগাওঁ সেইটো আপোনালোকক দেখাইছোঁ, আপোনালোকে চাই থাকক। এডাল হৈছে, বিশেষ বস্তু একো লোৱা নাই মই, এইটো কপাৰ ৱাইডাল লৈছোঁ, জাষ্ট কপাৰ ৱাইডাল হ'লে হ'ল আপোনালোকৰ। আৰু এতিয়া আহকচোন মই ইয়াৰ ডিছত কেনেকৈ ফিট কৰোঁ সেইটো মই আপোনালোকক দেখাইছোঁ। তো আপোনালোকে দেখিছে এইটো এটা মোৰ এটা ছাইড, এইটো এটা ছাইড, দুইটা ছাইড মই এনেকৈ লগাই লৈছোঁ। এনেকৈ লগাই লোৱাৰ পিছত এতিয়া মই বাহিৰত আপোনালোকক দেখাম ডিছত কেনেকৈ বান্ধি, সেই নেটৱৰ্কটো দেখাম আপোনালোকক, আপোনালোকে চাই থাকক। তো আপোনালোকে দেখিছে এইটো হৈছে আন এটা মোৰ, আৰু এটা মোৰ মই তাত লগাই দিছোঁ ডিছত, আপোনালোকক দেখাইছোঁ মই এইটো, এইটো এটা মই এনেকৈ লগাই দিছোঁ মই, আপোনালোকে দেখিছে এইটো চাওক, মই অকণ ওচৰৰ পৰা জুম কৰি দেখাই দিছোঁ। এটা মোৰ এনেকৈ দিছোঁ, এইটো মই এনেকৈ থাকিব, ইয়াত বান্ধি দিম ধুনীয়াকৈ, এইটো এনেকৈ দি দিছোঁ এটা মোৰ। আৰু এইটো যোনটো মোৰ ৰুমটো আছে বা কিবা ৰুম আছে মোৰ, সেই ৰুমত মই এইটো দি দিম, তেতিয়া তাত যোনটো নেটৱৰ্ক ছিগনেল, সেই নেটৱৰ্ক ছিগনেলটো ধুনীয়াকৈ পাব, যিহেতু ইয়াৰ যোনটো LNB ফ্ৰিকুৱেঞ্চি আছে, সেই ফ্ৰিকুৱেঞ্চিটো অলপ হ'লেও মানে টানিব। LNBটো যিহেতু ছেটেলাইটৰ দ্বাৰা কানেকশ্যন হয় আছে, সেই তাৰ ছেটেলাইটৰ দ্বাৰা কানেকশ্যন থাকিলে যোনডাল কপাৰ ৱাই আছে, সেই কপাৰ ৱাই যোনটো ফ্ৰিকুৱেঞ্চি থাকে, এই ডিছখনত যোনটো LNBটো ফ্ৰিকুৱেঞ্চি টানে, সেই ফ্ৰিকুৱেঞ্চিটো বা নেটৱৰ্ক ফ্ৰিকুৱেঞ্চিটো এতিয়া বঢ়াই দিব, তেতিয়া আপোনালোকৰ ডাটা স্পীড বা মোবাইল নেটৱৰ্ক আপোনালোকৰ ধুনীয়াকৈ কাম কৰিব।
গতিকে আহক এটো মই ভিতৰলৈ এনেকৈ ভৰাই দিম। তাৰপিছত যোনটো এইটো অলপ ডেকৰেট কৰিব পাৰিব আপোনালোকে, ডেকৰেট কৰিলে ধুনীয়া লাগিব বেছি। আৰু এনেকৈ দিয়াৰ পিছত আপোনালোকৰ যোনটো নেটৱৰ্ক, সেই নেটৱৰ্কটো আপোনালোকে অলপ স্পীড পাব। গতিকে আহক এইটো মই এনেকৈ লগাই দিওঁ, ভিতৰত এইটো দি চাওঁ। তো ফাইনেলি মই যোনটো নেটৱৰ্কৰ কাৰণে যোনডাল কপাৰ ৱায়াৰ দি মই ডিছত বান্ধিলোঁ, সেই বস্তুটো মই বান্ধি হৈ গ'ল। আৰু যোনডাল এটা মোৰ মোৰ ৰুমত মোৰ নিজৰ ৰুমত ৰাখিছোঁ, সেইটো মই দেখাইছোঁ আপোনালোকক, আপোনালোকে চাই থাকক। তো আপোনালোকে দেখিছে ফ্ৰেণ্ডছ, এইডাল এডাল এটা মোৰ মই এনেকৈ মোৰ ৰুমত দি দিছোঁ, সেইটো আপোনালোকে দেখিছে, এইটো এনেকৈ মই ৰুমত মোৰ লগাই দিছোঁ। আৰু আনটো মোৰ মই LNB লগাই দিছোঁ, সেইটো আপোনালোকে দেখিছে। তো আপোনালোকে দেখিলে মই মোৰ ৰুমত কেনেকৈ সেই নেটৱৰ্ক ফ্ৰিকুৱেঞ্চি যোনডাল কপাৰ ৱায়াৰ সেইডাল মই লগাই দেখালোঁ আপোনালোকক। আৰু আপোনালোকে ভিডিঅ'টো যদি চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোত যদি নতুন আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যিহেতু মোৰ নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আপোনালোকে বেল আইকনটো প্ৰেছ কৰি দিব। আৰু যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো এটা কমেণ্ট কৰি জনাব, কমেণ্ট কৰিব, যিহেতু আপোনালোকে কমেণ্টটো কি কাৰণে কৰিব, আপোনালোকৰ যোনটো নেটৱৰ্ক পোৱা নাই এই বস্তুটো লগাই পেলাই আপোনালোকে যদি নেটৱৰ্ক পাইছে তেতিয়াহ'লে মোক এটা কমেণ্ট কৰি জনাব। আৰু আজিলৈ আহোঁ, ধন্যবাদ।